নাকত বহে কানত ধৰে পদ্ম বহা কি হা পানীত নচয় নাজানো দেই মাটিৰ তলত বগা বুঢ়ী সাজে পিন্ধে কুৰি কুৰি হাঠৰ হাঠৰ সুধিব আজি কি হাঠৰ কোৱা লোকক কাটে নিজে কান্দে লোকক কান্দে লোকক কাটে নিজে কান্দে কোনে তো দি দিব লোকক কাটে নিজে কান্দে ধুনীয়া এতিয়া মই সুধিম সিহঁতক একেবাৰে উজু উজু বহুত হাঠৰ পায়ে বুলি কৈছে অঁ এতিয়া বগা বগা চাহাবৰ কলা এক গুচা নাই এনেকুৱা হ'ব লাগে চব এজনী কলি গাই ঘাটে ঘাটে পানী খায় বা হাবিত কাহে ওলাই নাহে ৰজাৰ ঘৰৰ কলি গাই ঘাটে ঘাটে পানী খায় কি আছিলে বৰশী চবেই পাইছে দেই পাত আছে ডাল নাই কথা আছে মাত নাই বা সিহঁতি চব পাৰে দেখোন পেট আছে পেটু নাই মুখ আছে জিভা নাই কল বা এটা নিগনি এশ ধান কুটে নেগুৰত ধৰিলে জাপ মাৰি উঠে ঢেঁকি শুদ্ধ উত্তৰ দেই চাওক মই ভাবিছিলোঁ সিহঁতি নোৱাৰে আপোনালোকে এইখিনি হাতৰ জানিবলগীয়া সেইখিনি আপোনালোকক এওঁলোকৰ মাজেদি জনাই আছোঁ চাই থাকক আৰু সুধি আছোঁ পেট আছে পেটু নাই হৈ গ'ল এঠেঙীয়া বগলী নিতৌ নাচে গধূলি বা অনামিকা পায়ে দেখোন হা আৰু এটা সুধিম দেই মাটিৰ তলত বগা বুঢ়ী সাজে পিন্ধে কুৰি কুৰি মাটিৰ তলত বগা বুঢ়ী মাটিৰ তলত বগা বুঢ়ী সাজ পিন্ধে কুৰি কুৰি নহৰু নহৰু মাক জুতুলি পুতুলি পুতেক চোকাতে গেলা উপি উপি বাটত আছে চুপি কি হা চিনাযুগ ওপৰত জুই তলত পানী বুঢ়াই টানে টানি টানি কি হয় হা বুঢ়াই থাকে টানি টানি ধপাত খোৱা শুকা চিলিম চিলিম অঁ গছৰ ওপৰত মাটি মাটিৰ ওপৰত গছ চুটিকৈ বাট বত্ৰিছ জোপা কলগছ এজোপা এখনহে পাত এডাল ইকৰা ঘন ঘন গাঁঠি অঁ আগতে কৈ দিলে সাগৰতে পেলালে ময়ূৰ যেন পাখি এডাল খেৰে ঘৰটো বেৰে টোপ টোপ তাপলি পানী পালে মুকলি কি হয় আৰু নুশুধো আৰু দেই মই লাজ লাগিছে বহুত পাৰে ইহঁতি চব পাৰে চব চব নাকত বহে কাণত ধৰে পদ্ম পঢ়া কি হা পানীত নচয় নাজানো দেই বহুত ডাঙৰ ডাঙৰ কি হা পানীত নচয় বুলি এওঁলোকে প্ৰশ্ন কৰিছে আৰু এতিয়া কি কৰা শুন নাই কি ফুল কাটিলে তেজ ওলায় ক চব পায়ে দেই ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ আৰু সুধিম পিছত